কৰাৰ পূৰ্বে আপুনিও এতিয়া দহ বাৰকৈ ভবা উচিত, ৰেলত যাত্ৰা কৰাৰ পূৰ্বে আপুনি এতিয়া চিন্তা কৰা উচিত, কিয়নো দেশত বাৰে বাৰে ভয়াৱহ ৰূপ লৈছে ৰেল দুৰ্ঘটনাই। বাৰে বাৰে দুৰ্ঘটনাত পতিত হৈছে যাত্ৰীবাহী ৰেল, আৰু আজিও হাওৰা এক্সপ্ৰেছত, হাওৰা মুম্বাই এক্সপ্ৰেছ দুৰ্ঘটনাগ্ৰস্ত হৈছে, আৰু বিশেষকৈ এই ধৰণৰ ঘটনাবোৰ সংঘটিত হৈছে ডবা লাইনচ্যুত হোৱাৰ ফলত। লাইনচ্যুত হোৱাৰ ফলত আজিও দুজনকৈ লোকৰ মৃত্যু হৈছে, বিশজনতকৈ অধিক লোক আহত হৈছে, আৰু লগতে উদ্বেগজনক তথ্য প্ৰকাশ পাইছে যে এই বৰ্ষৰ, চলিত বৰ্ষৰ সাতটাকৈ মাহৰ ভিতৰত পাঁচটাকৈ ভয়াৱহ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে, আৰু প্ৰায়ভাগ ঘটনা কিন্তু ডবা লাইনচ্যুত হোৱাৰ বাবে সংঘটিত হৈছে। ১৯ জনে ৰেল দুৰ্ঘটনাত চলিত বৰ্ষতে প্ৰাণ হেৰুৱাইছে। উদ্বেগজনক তথ্য এতিয়া প্ৰকাশ পাইছে। আমি সবিস্তাৰে খবৰৰ সবিশেষ এই মুহূৰ্তত লৈ আনিছো। ৰেলত উঠাৰ পূৰ্বে এতিয়া আপুনিও দহবাৰ ভবা উচিত, কিয়নো বাৰে বাৰে দেশত সংঘটিত হৈছে ৰেল দুৰ্ঘটনা। সাতটা মাহৰ ভিতৰত পাঁচটাকৈ ভয়াৱহ ৰেল দুৰ্ঘটনাই জোকাৰি গৈছে সমগ্ৰ দেশ। বাৰে বাৰে দুৰ্ঘটনাত পতিত হৈছে ভাৰতীয় ৰেল। 2024 বৰ্ষত 19 গৰাকী লোকৰ মৃত্যু হৈছে, 112 গৰাকী লোক আহত হোৱাৰ খবৰ আহি পৰিছে। লগতে 2023 বৰ্ষত ৰেল দুৰ্ঘটনাত মৃত্যুৰ সংখ্যা হৈছেগৈ 499 গৰাকী, আহত হৈছে 1255 গৰাকী। এক উদ্বেগজনক তথ্য বুলি ক'ব লাগিব, বাৰে বাৰে দেশত সংঘটিত হৈছে ৰেল দুৰ্ঘটনাৰ খবৰ, বাৰে বাৰে সংঘটিত হৈছে এনেধৰণৰ ঘটনা। আমি কিছু দৃশ্যাংশ দেখুৱাইছো, সহায়ত দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু চলিত বৰ্ষৰে সাতটা মাহ পাৰ হৈছেহে, সাতটা মাহৰ ভিতৰতে কিন্তু পাঁচটাকৈ ভয়াৱহ ৰেল দুৰ্ঘটনাই জোকাৰি গৈছে দেশ। লগতে এই 2024 বৰ্ষটোত ৰেল দুৰ্ঘটনাত পতিত হৈ 19 গৰাকী লোকৰ মৃত্যু হোৱাৰ বিপৰীতে 112 গৰাকীকৈ লোক আহত হোৱাৰ তথ্য আমি লাভ কৰিছোঁ। লগতে 2023 চনত মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে 499 জনকৈ ৰেল যাত্ৰী মৃত্যুমুখত পৰিছিল 2023 বৰ্ষত। ৰেল দুৰ্ঘটনাত পতিত হৈ 1255 গৰাকী আহত হৈছিল 2023 বৰ্ষত। উদ্বেগজনক তথ্য বুলি ক'ব লাগিব, সাত মাহৰ ভিতৰত পাঁচটাকৈ ভয়াৱহ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে। গতিকে ৰেলত যাত্ৰা আৰম্ভ কৰাৰ পূৰ্বে আপুনি এতিয়া দহ পাৰকৈ ভবা উচিত। আৰু চলিত বৰ্ষৰ সাত মাহত পাঁচটাকৈ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে। ক'ত ক'ত সংঘটিত হৈছে দুৰ্ঘটনা আমি জনাব চেষ্টা কৰিছোঁ। মুহূৰ্তত 28 ফেব্ৰুৱাৰীত ঝাৰখণ্ডৰ কালাঝাৰিয়াত জামতাৰা কণ্টেণ্ট এক্সপ্ৰেছ দুৰ্ঘটনাত পতিত হৈ 2 জন লোকৰ মৃত্যু ঘটিছিল, আৰু দুৰ্ঘটনাটোত আহত হৈছিল বহুকেইগৰাকী লোক। তাৰ পাছতেই 25 জুনত 12645 নম্বৰৰ এৰ্নাকুলাম হজৰত নিজামুদ্দিন মিলেনিয়াম এক্সপ্ৰেছত দুৰ্ঘটনা সংঘটিত হৈ 62 বছৰীয়া লোক নিহত হৈছিল। তাৰ পাছতে আহিলো 17 জুন, 17 জুনত পশ্চিম বংগত কাঞ্চনজংঘা এক্সপ্ৰেছ দুৰ্ঘটনাত পতিত হোৱাৰ ফলত 10 গৰাকী লোকৰ মৃত্যু হোৱাৰ উপৰিও 60 গৰাকীকৈ লোক গুৰুতৰভাৱে আহত হৈছে। আৰু তাৰ পাছতে 18 জুলাইত, এক মাহৰ পাছতেই 18 জুলাইত উত্তৰ প্ৰদেশৰ গোণ্ডা জিলাৰ জিলাখেৰ সমীপত 15904 নম্বৰৰ ডিব্ৰুগড় চণ্ডীগড় এক্সপ্ৰেছৰ 12টাকৈ ডবা ট্ৰেকচ্যুত হোৱাৰ ফলত কমেও 4 জন লোকৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছিল, আৰু 32 জনকৈ লোক সেই দুৰ্ঘটনাত পতিত হৈ আহত হৈছিল। আৰু তাৰ পাছতেই আজিৰ দিনটো 30 জুলাই পুৱতি নিশা ঝাৰখণ্ডৰ জামছেদপুৰৰ সমীপত 12321 নম্বৰ হাওৰা CSMT ৰেলৰ 10টাকৈ ডবাৰ ৰেলপথৰ পৰা ওলাই যোৱাৰ ফলত 2 জনকৈ লোকৰ মৃত্যু হৈছে, আৰু লগতে কমেও 20 জনকৈ লোক আহত হোৱাৰ খবৰ আহি পৰিছে। আৰু এই ধৰণৰ ডবা ৰেলপথৰ পৰা আঁতৰি যোৱা অৰ্থাৎ লাইনচ্যুত হোৱাৰ ঘটনা এতিয়া সাধাৰণ যাত্ৰীসকলৰ বাবে অতিকৈ চিন্তনীয় হৈ পৰিছে, কাৰণ বিভিন্ন সময়ত ৰেলেৰে সাধাৰণ জনতাই যাত্ৰা কৰে, কিন্তু এতিয়া ৰেলত যাত্ৰা কৰাৰ পূৰ্বে আচলতে 10 বাৰকৈ ভাবিবলগীয়া হ'ব, কিয়নো বাৰে বাৰে দেশত এনেধৰণৰ ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হৈছে। বহু লোক ঘূনীয়া হৈছে, বহু লোকৰ প্ৰাণ গৈছে এনেধৰণৰ ৰেল দুৰ্ঘটনাত, আৰু বেছিভাগ ৰেল দুৰ্ঘটনা এতিয়া ডবা লাইনচ্যুত হোৱাৰ বাবে সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে। আজিও হাওৰা মুম্বাই ৰেল এক্সপ্ৰেছত দুৰ্ঘটনা সংঘটিত হৈছে, ডবা লাইনচ্যুত হৈছে, 10টাকৈ ডবা লাইনচ্যুত হৈ 2 গৰাকীকৈ লোকৰ মৃত্যু হৈছে, বহু লোক আবদ্ধ হৈ আছিল, বৰ্তমানেও উদ্ধাৰ অভিযান অব্যাহত আছে, আৰু 20 জনতকৈও অধিক লোক আজি আহত হৈছে। উল্লেখ্য যে 2023 বৰ্ষত যদি আমি আহোঁ তেন্তে 2023 বৰ্ষত সমগ্ৰ দেশত সংঘটিত হৈছিল 19টাকৈ ভয়াৱহ ৰেল দুৰ্ঘটনা। 2023 বৰ্ষত 19টাকৈ ৰেল দুৰ্ঘটনা সংঘটিত হৈছিল, মুঠ 1255 গৰাকী লোক আহত হৈছিল আৰু 499 গৰাকী লোক আহত হৈছিল। আনহাতে চলিত বৰ্ষত হোৱা আটাইকেইটা ৰেল দুৰ্ঘটনাত মুঠ 19 গৰাকী লোকে
বর্তমান পর্যন্ত প্রাণ হেরুয়াইছে লগতে 112 গৰাকী লোক আহত হওয়ার খবর আহি পৰিছে আসলে এই তথ্য অতি উদ্বেগজনক বলে কব লাগিব বারে বারে রেল দুর্ঘটনা সংঘটিত হয়েছে ভারতীয় রেল বারে বারে দুর্ঘটনা পতিত হয়েছে এটা সাধারণ রাইড সংকিত হয়েছে সাধারণ রাইড সংকিত হয়েছে রেলত উঠার আগতে এটা দহবারকে ভাবিবলগিয়া হব সাধারণ রাইজে কেনো বারে বারে এটা শঙ্কাত ভুগিছে সকলে কেন বারে বারে দেশত এনে ধরনের ঘটনা সংঘটিত হয়েছে আর চলিত বর্ষর সাতটাকই মাহর ভিতরতে 19 জনক লোকে রেল দুর্ঘটনাত প্রাণ হেরুয়াইছে সাতটাকই মাহত পাঁচটাকই ভয়াবহ রেল দুর্ঘটনায় জোকারি কৈছে দেশ এটা সাধারণ রাইজতে শঙ্কিত হয়েছে লাইন দবা লাইনচিত হওয়ার ফলত প্রায়ভাগ ঘটনা এনে ধরনের দুর্ঘটনা সংঘটিত হয়েছে বলে জানা গেছে এটা সকলের মাজত প্রতিক্রিয়ার সৃষ্টি হয়েছে মমতা ব্যানার্জিও এটা প্রতিক্রিয়ার সৃষ্টি করেছে মমতা ব্যানার্জি টুইটযোগে এটা কেন্দ্র সমালোচনা করেছে এয়া বারো শাসন ব্যবস্থা নাকি এয়া কেনে ধরনের শাসন ব্যবস্থা ইমানবর ঘটনা সংঘটিত হয়ে যাওয়ার পিছতো প্রশাসনিক ব্যবস্থা নললে রেল বিভাগে এই ক্ষেত্রে কি কব রেল বিভাগে কি ব্যবস্থা হাতত লব আজি ইমান কেইটা ঘটনা সংঘটিত হয়েছে ইমানবিল লোকে প্রাণ হেরুয়াইছে কিন্তু তার পাছতো এটা রেল বিভাগে যে একো ব্যবস্থা যেন হাতত লওয়া নাই তার এটা কেন্দ্র সমালোচনা করে টুইট যোগে এটা কেন্দ্র সমালোচনা করেছে মমতা ব্যানার্জিও যেহেতু প্রাক্তন রেল মন্ত্রী আছে মমতা ব্যানার্জি প্রাক্তন রেল মন্ত্রীগুলি এটা এই হাওড়া মুম্বাইর আজির যে ঘটনা হাওড়া মুম্বাই এক্সপ্রেস যে ঘটনা সংঘটিত হয়েছে তার পাশে এটা সমালোচনা করেছে কেন্দ্র সমালোচনা করেছে মমতা ব্যানার্জি আর এয়া শাসন ব্যবস্থা নাকি বলে প্রশ্ন উত্থাপন করেছে প্রাক্তন রেল মন্ত্রী মমতা ব্যানার্জিয়ে আর দেশত এটা প্রতিক্রিয়ার সৃষ্টি হয়েছে বারে বারে লাইনচ্যুত হয়ে এনে ধরনের দুর্ঘটনা সংঘটিত হয়েছে এটা পরবর্তী সময়ত দেখবলে পাওয়া যাব আসলে কেনে ধরনের ব্যবস্থা রেল বিভাগে হাতত লয় রেল কর্তৃপক্ষয় বা সরকার প্রশাসনে কেনে ধরনের ব্যবস্থা হাতত লয় এনে ধরনের রেল দুর্ঘটনা সমূহ রোধ করবর বাবে সেয়া সময়তে আসলে লক্ষণীয় হব যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত যিকোনো